ফেসবুক চ্যানেলৰ দৰ্শক লৈ আহিছো কেইটামান গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 25 ডিচেম্বৰ। সমগ্ৰ ভাৰতবৰ্ষৰ লগতে অসমৰ ভিন্ন প্ৰান্তৰ পৰা কেইটামান গুৰুত্বপূৰ্ণ খবৰ যুগুৱা হৈছে। বন্ধুসকল, এনেধৰণৰ খবৰসমূহ নিশ্চয় চাবৰ কাৰণে আমাৰ চেনেলটো ছাবস্ক্রাইব কৰি এটাকৈ লাইক কৰি দিব। বন্ধুসকল, হজৰত মোহাম্মদক লৈ ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনৰ মন্তব্য, হজৰত মোহাম্মদক অপমান কৰাটো গ্ৰহণযোগ্য নহয়। এই মন্তব্য কৈছে ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনে। হজৰত মোহাম্মদক অপমান কৰাটো ধৰ্মীয় অধিকাৰ ভংগ কৰাৰ দৰে। বাপ পাকাখ স্বাধীনতাৰ নামত ধৰ্মীয় আবেগ অনুভূতিক আঘাত কৰিব নোৱাৰি। হজৰত মোহাম্মদক অপমান কৰাৰ সুবিধালৈ একাংশ কট্টৰপন্থীয়ে সেইবাবে পেৰিছৰ চাৰ্লি হেবডো মেগাজিনৰ কাৰ্যালয়ত আক্ৰমণ হৈছে। স্বাধীনতা অন্তৰৰ পৰা আহিব লাগিব। স্বাধীনতাই আন সকলোকে সন্মান কৰাটো সূচায়। ৰাছিয়া এখন বিভিন্ন ধৰ্ম আৰু বিভিন্ন জাতিৰ দেশ। আমাৰ দেশত সদায় এজনে আনজনক সন্মান কৰি আহিছে। আন দেশত আমি এনে সন্মান দেখা নাপাওঁ। ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনৰ এই মন্তব্য হজৰত মোহাম্মদক অপমান কৰাটো কেতিয়াও গ্ৰহণযোগ্য নহয়। হজৰত মোহাম্মদক অপমান কৰাটো ধৰ্মীয় অধিকাৰ ভংগ কৰাৰ দৰে। ইছলামত বিশ্বাসী লোকসকলৰ পবিত্ৰ বিশ্বাসকো ই আন দেশত আমি এনে সন্মান দেখা নাপাওঁ। ৰাছিয়াৰ ৰাষ্ট্ৰপতি ভ্লাডিমিৰ পুতিনৰ এই মন্তব্য হজৰত মোহাম্মদক অপমান কৰাটো গ্ৰহণযোগ্য নহয়। বন্ধুসকল, আজি দ্বিতীয়টো গুৰুত্বপূৰ্ণ খবৰ হৈছে, আজি হৈছে 25 ডিচেম্বৰ। সমগ্ৰ পৃথিৱীৰ লগতে ভাৰতবৰ্ষৰ ভিন্ন প্ৰান্ততো বৰদিন উদযাপন কৰা হৈছে। খ্ৰীষ্টান ধৰ্মাৱলম্বী লোকসকলে বৰদিন উদযাপন কৰে। বন্ধুসকল, আজিৰ তৃতীয়টো গুৰুত্বপূৰ্ণ খবৰ হৈছে, তিনিদিনত 4টাকৈ গোচৰত 5জনকৈ দৰ্শনকাৰী কাৰাদণ্ড আদালতত। গোলাঘাটৰ বিশেষ ন্যায়াধীশ এম এছ বৰগুইয়াৰ আদালতৰ ৰায়, 5টাকৈ দৰ্শনকাৰী জৰিমনাসহ কাৰাদণ্ডৰ ৰায়। গোলাঘাট জিলাৰ বিশেষ ন্যায়াধীশ আদালতৰ ঐতিহাসিক ৰায়, নিশা 11 বজাৰ পৰা পুৱা 5 বজা পৰ্যন্ত বহাল থাকিব খাইৱা। এই কথা সদৰি কৰিলে হাৰিয়ানাৰ মুখ্যমন্ত্ৰী মনোহৰলাল খট্টৰে। ৰাজহুৱা স্থান, মল, ৰেষ্টুৰেণ্ট, বেংক, পাচলি বজাৰত এইসমূহ স্থানত 2টাকৈ ভেকচিন লোৱা 200জন লোকৰ বাবে অনুমতি। গুজৰাটৰ 8খন চহৰত জাৰি হৈছে খাদ্য আইন। ৰাজ্যত অব্যাহত আছে কৰোণা সংক্ৰমণ লোকৰ। শুকুৰবাৰে কভিডত আক্ৰান্ত 2জনকৈ লোকৰ মৃত্যু।